आसाम मुस्लिम मैरिज एंड डाइवोर्स एक्ट 1935 एक्ट आई कि इते मैं जी देखी आज गोटे टीवी टेलीविजन एक धुमुआ सृष्टि ये मुस्लिम मैरिज एंड डाइवोर्स एक बातिल होइबोल किबा होइगोल किबा होइगोल सांघातिक किबा होइसे बोली मैं नाभाबो एई कारणे नाभाबो एटा एटा कथाके बुझिबो लागिबे एई कारणे आमी नाभाबो जे आजि मुस्लिम महिला सकलर बा पुरुष महिला सकलर बिया केनेके होय साक्षी दुजन एजन उकिल लागे एटु करबात भाटा दिसे निके बोले होबो नोवारिबो एटु तो नहय অলপ কুরআন পড়া হয় এটু কিবা বাধা দিছে নেকি তাতো বাধা দিব নোৱাৰে বা দিয়াও নাই মাত্র মই এটুৱে দেখিছোঁ যে একৈশ বছৰৰ তলত বয়স লৰাৰ বয়স হ'ব নোৱাৰিব আৰু ছোৱালীৰ বয়স ১৮ৰ তলত হ'ব নোৱাৰিব এটুতো মেৰেজ এক আৰু ডাইভৰ্চটো বাতিল খাৰিজ কৰাৰ পিছত হৈছে এটু নহয় এই আইনটোতো আগতেই বলবৎ আছে আমি মানি আছোঁ একৈশ বছৰৰ ওপৰত লৰা হৈ আছে ঠিক আছে ভাল কথা আমি মানিছোঁ ছোৱালীৰ বয়স ওঠৰ তলত হ'ব নালাগে আমি মানিছোঁ সাংঘাতিক কিবা পৰিৱৰ্তন মই দেখা নাই মই ভাবোঁ মুছলিম মেৰিজ এণ্ড ডাইভৰ্চ এক্ট 1935 খাৰিজ কৰি যিটো দুমহাৰ সৃষ্টি কৰা হৈছে এয়া এটা ৰাজনৈতিক চমকহে মাতোন নিৰ্বাচন যিহেতু সমাগত আহিছে গতিকে এইখিনিয়ে কৰিছে সাংঘাতিক একো নহয় বিয়া যেনেকৈ আগত হৈছিল তেনেকৈ হ'ব কোৰ্টৰ পৰা ল'ব কোৰ্টটো ভাল কথা আমাৰ দেশৰ কোৰ্ট কোৰ্টত যদি মেৰেজ হয় তাৰ প্ৰমাণপত্ৰ হয় তেতিয়াহ'লে আৰু ভাল কথা হ'ব যদি ডাইভৰ্চৰ ক্ষেত্ৰতো কোৰ্টত যাবলগীয়া হয় যাব তাত কি অসুবিধা আছে মইতো বাধা একো দেখা নাই মাত্ৰ এটা কথা ঠিক যদি আমাৰ কোনো কুৰাণ আৰু হদিছৰ ওপৰত কোনোবাই বাধা দিব বিচাৰে তেতিয়াহ'লে এই কথাখিনি আমি তাত আপোচ কৰা সম্ভৱ নহয় য'ত কুৰাণ আৰু হদিচ ইনভল্ভ থাকিব কিন্তু ইয়াত দেখা যাব আমি আৰু ষ্টাডি কৰি আছোঁ অধ্যয়ন কৰি আছোঁ ইয়াত সাংঘাতিক কিবা হোৱা নাই এইটো নিৰ্বাচনী এটা চমকীয়া মাত্ৰ সৃষ্টি হৈছে গতিকে এই লৈ যে টিভি টেলিভিশ্যনত সাংঘাতিক কিবা চলি আছে মুছলমানৰ কিবা ক্ষতি হৈ গ'ল সেইটো আচলতে একো আছে বুলি মই নাভাবোঁ তালাক হৈছিল আগত কেতিয়াবা প্ৰয়োজন হৈছিল যদি তালাক হৈছিল এতিয়া ঘৰত তালাক নহয় কোৰ্টত আইনগতভাৱে তালাক হ'ব মানে ডাইভৰ্চ হ'ব মানে তালাক হ'ব সেইটোৱেতো একে কথা তাত পৰিৱৰ্তন কি হ'ল মইতো একো বিচাৰি পোৱা নাই যিধৰণে কথাবোৰ আহি আছে অৰ্থাৎ কিছুমান ৰাজনৈতিক নেতৃত্বই নেতৃবৃন্দই কথাখিনি যেনেধৰণে উপস্থাপন কৰিছে সেইটো সেই তেওঁলোকৰ উপস্থাপনৰ যিটো ভংগী সেই ভংগীটো এটা ৰিয়েকশ্যন আনিবৰ চেষ্টা কৰি থকা হৈছে মই দেখি আছোঁ কিন্তু সেই কথাখিনি মই সাধাৰণ মুছলমানক জমিয়তৰ মঞ্চৰ পৰা মই অনুৰোধ জনাইছোঁ যে যিকোনো বিষয়ে কমেণ্ট ৰিয়েকশ্যন দিব নালাগে প্ৰথমে কথাখিনি অধ্যয়ন কৰিব লাগে ষ্টাডি কৰিব লাগে যে ইয়াত কি হৈছে কম বেছি এই কথাখিনি চব চালি জাৰি চাব লাগে তাৰ কাৰণে সংযমতা অৱলম্বন কৰিবলৈ ধৈৰ্য ধৰিবলৈ মই আহ্বান জনাইছোঁ আৰু লগতে এইখিনিও মই কৈছোঁ যে ঠিক আছে এই বিষয়লৈ আমি আলোচনা কৰিম আমি লয়াৰ্ছসকলৰ লগতো প্ৰয়োজন হ'লে লয়াৰ্ছসকলৰ লগত আলোচনা কৰিম প্ৰয়োজন হ'লে আমি আইনৰ কাষ চাপিম প্ৰয়োজন হ'লে ন্যায়ালয়ৰ দ্বাৰস্থ হ'ম প্ৰয়োজন হ'লে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ লগত আমি সাক্ষাৎ কৰিম প্ৰয়োজন হ'লে আমি ন্যায় ব্যৱস্থাৰ প্ৰতি যিহেতুকে আস্থা আছে গতিকে আমি ন্যায় ব্যৱস্থাৰ প্ৰতি ন্যায়ৰ কাষ চাপিম এই বিয়াৰ ক্ষেত্ৰত মাত্ৰ দুটা বস্তু তিনিটা বস্তু আটাইতকৈ ডাঙৰ আপোনালোকে চাব নম্বৰ ওৱান ইজাব বুলি কোৱা হয় ছোৱালীজনীয়ে অনুমতি দিব লাগে নম্বৰ টু পুৰুষজনে তেওঁক গ্ৰহণ কৰিব লাগে নম্বৰ থ্ৰী তেওঁৰ মহৰণা হ'ব লাগে এতিয়া চৰকাৰে তেওঁৰ মহৰণা কৰ্তন কৰিছে নে নাই আমি নাজানো আমি একখন তেওঁলোকে যে খাৰিজ কৰিছে তাত ব্যাখ্যা গভৰ্ণমেণ্টে বা গভৰ্ণমেণ্টৰ কেবিনেটে কি ব্যাখ্যা দিছে কেবিনেটৰ ব্যাখ্যাখিনি আমি চালে গম পাম এই তিনিটাই বস্তু সাংঘাতি একোৱে নাই ইয়াতে ভৰণ পোষণ দিব লাগে মহিলাজনীক সন্মান দিব লাগে পত্নীক মৰ্যাদা দিব লাগে পত্নীক এই কথাখিনি হাঁ কথা এটা মই শুনিছোঁ যে টিভি টেলিভিশ্যনত আপোনালোকৰ চেনেলবিলাকত চলি আছে একক বছৰৰ তলত ল'ৰাৰ বয়স হ'ব নোৱাৰে এইটোতো আগৰ পৰা চলি আছে আইন আছেই কিন্তু এইটো আমি মানি লৈছোঁ 18 বছৰৰ তলত ছোৱালীৰ বয়স হ'ব নালাগে এইটোতো আমি মানি লৈছোঁ ইয়াততো সাংঘাতিক একোৱে নাই সেইটোৱে আমাৰতো ঠিকেই আছে আমি কোৰাণ আকৌ মই কৈছোঁ বিবাহৰ সময়ত কোৰাণৰ অলপ আয়াত দুই এটা আমি তিলাৱত কৰোঁ এইখিনিততো আৰু বাধা নাই একো চলি থাকিব ইয়াততো বাধা দিয়া নাই সাক্ষী দুজন উকিল এজন লাগে এইখিনিতো হয় এইটোতো ভাল কথা চৰকাৰে বা কোৰ্টে এইটোতো বিচাৰে মানুহৰ সাক্ষী উকিলটো লাগে এইটোতো বিচাৰেই এতিয়া কোৰ্টত হ'ব গতিকে ভাল কথা